নলবাৰী কংগ্ৰেছৰ আপোচবিহীন সৈনিক দিব্যজ্যোতি হালৈক বিশেষ স্বীকৃতি। অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে দিলে এই বিশেষ স্বীকৃতি। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যুটীয়া সম্পাদক পদত নিযুক্ত দিব্যজ্যোতি হালৈক দুটা দশক দলৰ প্ৰতি সেৱা আগবঢ়োৱাৰ বাবে এই বিশেষ স্বীকৃতি। হয়, নলবাৰী কংগ্ৰেছৰ এগৰাকী নিষ্ঠাবান কৰ্মী দিব্যজ্যোতি হালৈ বুথ পৰ্যায়ৰ পৰা কংগ্ৰেছ দলৰ হৈ সেৱা মনোভাৱেৰে কাম কৰা হালৈয়ে লাভ কৰিলে গুৰু দায়িত্ব। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যুটীয়া সম্পাদক পদত নিযুক্তি লাভ কৰিলে হালৈয়ে। ইয়াক লৈ নলবাৰী কংগ্ৰেছ কৰ্মীৰ মাজত ব্যাপক উৎসাহ। মঙলবাৰে নলবাৰী ৰাজীৱ ভৱনত নৱনিযুক্ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যুটীয়া সম্পাদক দিব্যজ্যোতি হালৈক উষ্ম সম্বৰ্ধনা জ্ঞাপন কৰা হয়। আজি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আমাক যুটীয়া সম্পাদক হিচাপে দায়িত্ব দিলে, এই দায়িত্বটো আচলতে মোক ব্যক্তিগতভাৱে দিব্যজ্যোতি হালৰ প্ৰতি মই দায়িত্ব বুলি নাভাবোঁ বা দিব্যজ্যোতি হালৰ প্ৰতি স্বীকৃতি বুলি নাভাবোঁ। যিকোনো এখন ক্ষেত্ৰত একনিষ্ঠ আৰু সমৰ্পিত মনোভাৱেৰে লাগি থকাৰ যিকোনো ব্যক্তিৰ প্ৰতি এই স্বীকৃতি, বিশেষকৈ কংগ্ৰেছ দলে এই স্বীকৃতি দিয়াত কোনোদিনে কৃপণালি নকৰে। কংগ্ৰেছ দলৰ যিসকল উৎসৰ্গিত মানসিকতাৰ ব্যক্তি বা কংগ্ৰেছ দলৰ আদৰ্শক কোনোদিনে জলাঞ্জলি নিদিয়া বা একনিষ্ঠভাৱে লাগি থাকে, সেই কৰ্মীসকলক কংগ্ৰেছ দলে সদায় স্বীকৃতি দিছে আৰু তাৰ সেই প্ৰতিফলন বুলি মোক দিয়া যুটীয়া সম্পাদকৰ দায়িত্ব বুলি মই অনুভৱ কৰোঁ। নলবাৰী ৰাজীৱ ভৱনত নলবাৰী জিলা কংগ্ৰেছ কমিটি, ব্লক কমিটি, যুৱ কংগ্ৰেছৰ তৰফৰ পৰা এ পি চি চিৰ নৱনিযুক্ত যুটীয়া সম্পাদক দিব্যজ্যোতি হালৈক ফুলাম গামোচাৰে উষ্ম আদৰণি প্ৰদান কৰা হয়। আনহাতে কংগ্ৰেছৰ বিষয়ববীয়া আৰু কাৰ্যকৰ্তাসকলে মিঠাই খুৱাই দিব্যজ্যোতি হালৈৰ এনে সফলতাক লৈ আনন্দ উল্লাস প্ৰকাশ কৰে। তদুপৰি সম্বৰ্ধনা গ্ৰহণ কৰি দিব্যজ্যোতি হালৈয়ে দলটোৰ হৈ সদায় সততা আৰু নিষ্ঠাৰে কাম কৰি যাব বুলি মন্তব্য প্ৰকাশ কৰে। আজিৰ এই সম্বৰ্ধনা প্ৰদান অনুষ্ঠানত নলবাৰী জিলা কংগ্ৰেছ কমিটিৰ প্ৰশাসনিক সাধাৰণ সম্পাদক লুৎফুৰ ৰহমান, জিলা কংগ্ৰেছৰ মুখপাত্ৰ তথা সম্পাদক ডিম্বেশ্বৰ কলিতা, পূব নলবাৰী ব্লক কংগ্ৰেছৰ সভাপতি বসন্ত ডেকা, টাউন ব্লক কংগ্ৰেছৰ সভাপতি সতীশ বৰ্মন, মিডিয়া চেলৰ অধ্যক্ষ উদ্দীপন পাটোৱাৰীসহ অন্যান্য বিষয়ববীয়া আৰু কাৰ্যকৰ্তাসকল উপস্থিত থাকে। এই স্বীকৃতিৰ জৰিয়তে অনাগত দিনত আমি যি যোৱা 2014 চনৰ পৰা কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰখনে গণতন্ত্ৰ আৰু সংবিধান বিৰোধী পদক্ষেপ লৈছে, এই পদক্ষেপত এজন সংগ্ৰামী হিচাপে অনাগত আৰু দুগুণ উৎসাহে যুঁজি যাম। অসমত হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে অসমৰ ভাতৃত্ববোধ, ঐক্য সংহতি আৰু নৱপ্ৰজন্ম ধ্বংস কৰাৰ যিবিলাক পদক্ষেপ লৈছে, এই পদক্ষেপৰ বিৰুদ্ধে অনাগত দিনত আৰু দুগুণ উৎসাহেৰে আগবাঢ়ি যাম আৰু নলবাৰী বিধানসভা সমষ্টিত প্ৰতিষ্ঠিত কৰা স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ শক্তিশালী মন্ত্ৰী বুলি নিজকে দম্ভালি মৰা জয়ন্ত মল্লবোৰ নলবাৰী বিধানসভা সমষ্টিত যিবিলাক চৰকাৰী বা ধৰ্মীয় বা সাংস্কৃতিক অনুষ্ঠান প্ৰতিষ্ঠানত অগ্ৰাহী মানসিকতাৰে, দখলদাৰী মানসিকতাৰে পদক্ষেপ ল'ব গৈছে, এই পদক্ষেপৰ বিৰুদ্ধে নলবাৰীৰ সচেতন ৰাইজ, বৈদিক ৰাইজ লগত লৈ অনাগত দিনত গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰি নলবাৰীৰ যি ঐতিহ্য, বৈদিক নগৰী নলবাৰী, সাংস্কৃতিক নগৰী নলবাৰী, কনিষ্ঠসকলে জ্যেষ্ঠসকলক সন্মান কৰি এটা সামাজিক পৰিৱৰ্তন ভাতৃত্ব হ'ল বাৰে আগবাঢ়ি যোৱাৰ যি মানসিকতা, এই পৰিৱৰ্তনৰ ক্ষেত্ৰত প্ৰচেষ্টা লোৱাৰ ক্ষেত্ৰত আজিৰ এই দায়িত্বই আমাক যিকোনো উৎসাহে কাম কৰি যায় প্ৰেৰণা যোগালে বুলি আমি অনুভৱ কৰোঁ। অবেশ কুমাৰ দাসৰ ৰিপৰ্ট, DH 365।